দুটো সংবাদৰ সৈতে ষ্টুডিঅত মই বাপৰি কালি বৃহত নিযুক্তি পৰীক্ষাৰ বাবে ৰাজ্যজুৰি কৰ্তন কৰা হ'ব ইণ্টাৰনেট সেৱা পুৱা 10 বজাৰ পৰা বন্ধ 1:30 বজালৈকে ইণ্টাৰনেট সেৱা কালি উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা 3000ৰো অধিক পদৰ বাবে অৱতীৰ্ণ হ'ব 11,23,204 গৰাকী প্ৰাৰ্থী লোকসভা নিৰ্বাচনত দল বিৰোধী কাৰ্যকলাপত জড়িত অভিযোগত কংগ্ৰেছৰ 5 নেতালৈ কাৰণ দৰ্শোৱাৰ জাননী 7 দিনৰ ভিতৰত চৌকজৰ উত্তৰ দিয়াৰ নিৰ্দেশ এই সকল নেতাৰ বিৰুদ্ধে আছে 56টা অভিযোগ বিধায়কগৰাকী প্ৰতি নামে কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ বিধায়ক আব্দুল ৰশিদ মণ্ডল বিধায়ক ভৰত চন্দ্ৰ নৰহ আৰু হাইলাকান্দিৰ কংগ্ৰেছ সভাপতি শামসুদ্দিন বৰলস্কৰ লৈও কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে কংগ্ৰেছৰ অনুশাসন সমিতিয়ে গুৱাহাটী এছটিএফৰ জালত ইউ কে এনৰ বিত্ত সচিব বেলতলাৰ পৰা গ্ৰেপ্তাৰ কুখ্যাত অপৰাধী ইউচেফ চংলৈ উগ্ৰপন্থীটোৰ বিৰুদ্ধে আছে বহুকেইটা অভিযোগ মণিপুৰৰ শেহতীয়া হিংসাত্মক ঘটনাৰ সৈতে বোমা বিস্ফোৰণ আই অ' চি এলৰ কনভয়টো আক্ৰমণত জড়িত থকাৰ অভিযোগ জেৰাইগাঁৱৰ মাধুৰ্য বৰুৱা হত্যাকাণ্ডৰে জড়িত মূল অভিযুক্তক আটক মাধুৰ্য বৰুৱাৰ পত্নীসহ আন দুজনক আটক কৰা হৈছে মঙলবাৰে আৰক্ষী আটক কৰিছে চাবুৱাৰ এজন যুৱকক এইজন যুৱকৰ ভাষ্যৰ ভিত্তিত আটক কৰা হৈছে পত্নীৰ লগতে আন এজনক পৰকীয়া প্ৰেমৰ বাবেই সোমবাৰে নিশা ৰহস্যজনক অৱস্থাত মাধুৰ্য বৰুৱা ঘৰৰ ভিতৰতে দৰ্জা খুলি মহিন্দ্ৰ গগৈৰ সহযোগত পত্নীয়ে হত্যা কৰিছে বুলি জানিব পৰা গৈছে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পত্নী প্ৰহেলিকা বৰুৱা প্ৰেমিক মহিন্দ্ৰ গগৈ আৰু ভাস্কৰ শইকীয়াক হত্যা কৰা পূৰ্বে নিচাযুক্ত দ্ৰব্য খুৱাই মাধুৰ্য বৰুৱাক অচেতন কৰা সন্দেহ আৰক্ষীৰ মাজনিশা মাধুৰ্য ঘৰত প্ৰৱেশ কৰিছিল পত্নী পৰকীয়া প্ৰেমিক মহিন্দ্ৰ গগৈ আৰু আন এজন সহযোগী পৰিকল্পনা অনুসৰি দৰ্জা খুলি দিছিল পত্নী প্ৰহেলিকা বৰুৱাই ডিব্ৰুগড়ৰ জলসম্পদ বিভাগত কৰ্মৰত আছিল মাধুৰ্য বৰুৱা পত্নী পৰকীয়া প্ৰেমৰ বাবে মাধুৰ্য বৰুৱাৰ সন্দেহৰ হত্যা বলি হোৱাৰ সন্দেহ মাধুৰ্য পত্নী আৰু পৰকীয়া প্ৰেমিকক গ্ৰেপ্তাৰ কৰাৰ পিছত ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতি জেৰাইগাঁওবাসী ৰাইজে কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী কৰিছে হত্যাকাণ্ডত অভিযুক্তসকলক পৰকীয়া প্ৰেমৰ বাবে সংঘটিত হোৱা এই জঘন্য ঘটনাক একেমুখে ধিক্কাৰ সমগ্ৰ অঞ্চলবাসী মাধুৰ্য বৰুৱা হত্যাৰে জড়িত তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ পাছতে উত্তাল হৈ পৰিছে চাবুৱা দোষীক উপযুক্ত শাস্তিৰ দাবীত স্থানীয় লোকে প্ৰথমে থানা ঘেৰাও কৰাৰ পাছত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে ক্ষুব্ধ ৰাইজে সোণাপুৰৰ কচুকলিত কংগ্ৰেছক বাধা স্থানীয় ৰাইজৰ ৱাজিদ আলী চৌধুৰীৰ নেতৃত্বত 9 জনীয়া কংগ্ৰেছৰ দলক বাধা কংগ্ৰেছৰ প্ৰতিনিধি কচুতলিত প্ৰৱেশৰ বাধা ৰাইজৰ এআইডিএফৰ পিছত কচুতলিত কংগ্ৰেছৰ প্ৰৱেশত বাধা মানৱ শৃংখল সাজি কংগ্ৰেছৰ প্ৰতিনিধি কচুতলিত বাধা কচুতলিৰ প্ৰৱেশ পথত বৃদ্ধি কৰা হৈছে নিৰাপত্তাৰক্ষী উচ্চস্থলীলৈ যোৱা পথত স্থাপন কৰা হৈছে বেৰিকেড কচুতলিত প্ৰৱেশ কৰা প্ৰতিজনক তন্ন তন্নকৈ তালাচী আৰক্ষীৰ ওপৰত হোৱা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে প্ৰতিবাদ ট্ৰাইবেল সংঘৰ 3 দিনীয়া প্ৰতিবাদী কাৰ্যসূচী উচ্ছেদ অভিযানৰ সময় বেদখলকাৰী আক্ৰমণত আহত হৈছিল 20 জনৰ অধিক আৰক্ষী বিষয়া জোৱান প্ৰত্যুত্তৰত আৰক্ষী গুলীত 2 বেদখলকাৰীৰ মৃত্যু হোৱাৰ বিপৰীতে 13 জন লোক আহত হৈছিল দৰঙৰ চিপাঝাৰৰ নিৰ্মাণত ইথানল উদ্যোগত অঘটন কৰ্মৰত অৱস্থাত দুৰ্ঘটনাত পতিত হৈ এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছে 2জন শ্ৰমিক মৃত শ্ৰমিকজন শৰীফুল ইছলাম আহত 2 শ্ৰমিক উছমান গনি আৰু নিজামুদ্দিন আহত 2 শ্ৰমিকক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে হাস্পাতালত আহত 2 শ্ৰমিকৰ ঘৰ বেজেৰাত কৰ্মৰত অৱস্থাত ওপৰৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে 2জনকৈ শ্ৰমিক আহত হোৱাক লৈ ক্ষুব্ধ হৈ পৰিছে আন শ্ৰমিকসকল নিৰাপত্তা অবিহনে উদ্যোগটোত কাম কৰাৰ অভিযোগ শ্ৰমিকসকলৰ কোম্পানী কৰ্তৃপক্ষৰ বিৰুদ্ধে শোষণ বঞ্চনাৰ অভিযোগ শ্ৰমিকসকলৰ ইপিনে শ্ৰমিকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ লগতে নিহত আৰু আহত পৰিয়ালক ক্ষতিপূৰণ দিয়াৰো দাবী হোজাইত নিচাযুক্ত দ্ৰব্য সেৱন কৰা 9টা পৰিয়ালক এঘৰীয়া গাঁওবাসীৰ 9টা পৰিয়ালৰ বিৰুদ্ধে পৰিৱেশ বিনষ্ট হোৱাৰ অভিযোগ মৰাঝাৰ পূব বান্দৰ মেলা জালালাবাদ গাঁওবাসীৰ এই সিদ্ধান্ত বহিষ্কৃত 9টা পৰিয়ালে সমাজৰ কোনো কামত অংশ ল'ব নোৱাৰিব কাৰোবাৰ মৃত্যু হ'লে কবৰস্থানত সম্পন্ন কৰিবলৈ নিদিয়ে জানাজা গাঁৱৰ দোকানত 9টা পৰিয়ালে ক্ৰয় কৰিব নোৱাৰিব একো সামগ্ৰী গাঁৱৰ কোনো লোকে কথা পাতিলে 5,000 টকা জৰিমনা ট্ৰেডিং প্ৰবঞ্চনা গোচৰ চি বি আইলৈ হস্তান্তৰৰ সিদ্ধান্ত ট্ৰেডিং প্ৰবঞ্চনাৰ বিৰুদ্ধে 32টা গোচৰ ৰুজু কৰা হৈছে 8টা গোচৰৰ তদন্ত চি বি আইলৈ হস্তান্তৰৰ সিদ্ধান্ত চি বি আই এমাহৰ ভিতৰত আৰম্ভ কৰিব তদন্ত আৰু নতুন গোচৰ হ'লেও তদন্তৰ দায়িত্ব চি বি আইক দিয়া হ'ব গোচৰ প্ৰক্ৰিয়াৰ স্থানান্তৰৰ বাবে লাগিব এমাহ সময় চি বি আই দায়িত্ব নোলোৱালৈকে অসম আৰক্ষীয়ে চাব গোচৰ চি বি আইক হস্তান্তৰক লৈ গৃহমন্ত্ৰীয়ে আলোচনা ইতিমধ্যে হৈছে কেবিনেট বৈঠকৰ পিছত মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিলে সোণাপুৰৰ কচুতলিত এইবাৰ ম্যাদী পত্তা থকা ভূমিত চলিব উচ্চে ট্ৰাইবেল বেল্টৰ ভূমিৰ ম্যাদী পত্তাক লৈ বাস কৰা লোকক উচ্ছেদৰ বাবে প্ৰশাসনে জাননী আঁৰি দিছে যাৰ বাবে এতিয়া কচুতলিৰ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া কংগ্ৰেছ আৰু এআইডিএফৰ উচতনিৰ ফলত কচুতলিত উচ্ছেদৰ সময়ত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইপিনে কচুতলিত আৰক্ষীৰ ওপৰত চলা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে বীৰ লাচিত সেনাকে ধৰি কেইবাটাও জাতীয় সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে আজি সোণাপুৰৰ কচুতলি ভ্ৰমণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কচুতলিৰ 5ম দিনাও উত্তেজনা অব্যাহত ট্ৰাইবেল বেল্টৰ ম্যাদী আৰু একচনীয়া মাটিত বসবাস কৰা লোকসকললৈ উচ্ছেদৰ জাননী প্ৰেৰণ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ কাছাৰ চাঞ্চলকৰ ঘটনা ভাগা শ্বেৰখান ৰোডত নৈত পৰিল 2খন ডাম্পাৰ এখন দুৰ্বল দলং ভাগি পৰাৰ ফলত 2খন শিলভৰ্তি ডাম্পাৰ নদীত পৰি যায় জানিব পৰা মতে 2খন ডাম্পাৰে অতিৰিক্ত বোজা কঢ়িয়াই আনিছে
দুর্বল দলংখন পার হওয়ার সময়তে সংঘটিত হয় ভয়ঙ্কর দুর্ঘটনা দুর্ঘটনার সময় ডাম্পার দুখনত থকা দুজন আরোহী আহত হয়েছে ইফালে দলং ভাঙি পড়াত বন্ধ হয়ে পড়েছে যান বাহন চলাচল কালি রাজ্যের সর্ববৃহৎ নিযুক্তি পরীক্ষা উচ্চতর মাধ্যমিক পর্যায়ের তৃতীয় বর্গের নিযুক্তি পরীক্ষা 3000 অধিক পদের বাবে 11,23,204 গৰাকী প্রার্থী অবতীর্ণ হব 28 জেলার 2,305টা পরীক্ষা কেন্দ্রত মুঠ 11,23,204 গৰাকী প্রার্থী অবতীর্ণ হব পরীক্ষা কেন্দ্রসমূহৰ ভিতর স্পর্শকাতর হিসাবে চিহ্নিত 429টা কেন্দ্রত অতিরিক্ত আরক্ষী আর গৃহরক্ষী জোয়ান নিয়োগ করা হব নিযুক্তি পরীক্ষাত নকল করা প্রশ্নকাকত আগতীয়াকৈ রাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কার্য প্রতিরোধের বাবে রাজ্য সরকারে নিযুক্তি প্রক্রিয়াত অসৎ উপায় প্রতিরোধী ব্যবস্থা আইন 2024 রূপায়ণ করেছে অসৎ উপায় প্রতিরোধী ব্যবস্থা আইন অনুসরণে নিযুক্তি পরীক্ষাত অসৎ উপায় অবলম্বন করা লোক 3 বছরের 10 বছর পর্যন্ত কারাদণ্ড বিহা হব তদুপরি সংশ্লিষ্ট লোকজনক 1,00,000-10,00,000 টাকা পর্যন্ত জরিমানা বিহা হব কলিয়াবৰত অব্যাহত আছে ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস দীৰ্ঘদিনে অঞ্চলটোত অৱস্থান কৰি থকা বাঘ দুটা কৰায়ত্ত কৰিবলৈ শীঘ্ৰে কাজিৰঙাৰ পৰা আহিব ট্ৰেংকুলাইজাৰৰ দল বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে কাজিৰঙাৰ পৰা আনিব দুটা হাতীও আনহাতে বাঘ দুটাই অৱস্থান কৰি থকা কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা পথটোত মোতায়েন কৰা হৈছে ফৰেষ্ট বেটেলিয়নৰ দল ইতিমধ্যে বাগিচাখনৰ টহল দিবলৈ শিলঘাট বনখণ্ডৰ বনকৰ্মীৰ বাবে বাহনৰ ব্যৱস্থা কৰিছে বন বিভাগে শিলঘাট আৰক্ষীকো টহলৰ বাবে দিয়া হৈছে এখন বাহন বন বিভাগে কলিয়াবৰ চাহ বাগিচাত ভিন্ন স্থানত স্থাপন কৰিছে 8টাকৈ ইনফ্ৰাৰেড কেমেৰা কিন্তু সেই কেমেৰাসমূহ বন্দী হোৱা নাই ঢেকিয়াপতীয়াৰ বিচৰণৰ দৃশ্য ইফালে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত মঙলবাৰে স্থাপন কৰা পিঞ্জৰাত বিগত 5 দিনে বন্দী নহ'ল এটাও বাঘ প্রধানমন্ত্রী নরেন্দ্র মোদীর জম্মু কাশ্মীর ভ্রমণ তথা নির্বাচনের পূর্বে সন্ত্রাসবাদী গোটাঘাট কিস্তওয়ার জেলার চক্রগাঁও সন্ত্রাসবাদীর আক্রমণত শহীদ 2 সেনা জওয়ান সন্ত্রাসবাদী আক্রমণত গুলিবিদ্ধ হয়ে আহত হয়েছে আন দুজন জওয়ান ইপিনে কিস্তওয়ারত চলা আক্রমণের পিছতে সেনায় তীব্রতর করে তুলেছে সন্ত্রাসবাদ বিরোধী অভিযান কিস্তওয়ারের বারামুল্লাতো সেনার ধারাবাহিক অভিযান বারামুল্লাত সেনার গুলি নিহত হয়েছে 2 দুর্ধর্ষ সন্ত্রাসবাদী বারামুল্লার চৌক টপ্পের কেরি অঞ্চলত সেনা আর সন্ত্রাসবাদীর মাজত সংঘটিত হয়েছে ভয়ঙ্কর সংঘর্ষ জম্মু কাশ্মীর নির্বাচনের প্রথম পর্যায়ের ভোটগ্রহণলে মাজত মাত্র 3টা দিন 18 সেপ্টেম্বর জম্মু কাশ্মীর প্রথম পর্যায়ের ভোটগ্রহণ 25 সেপ্টেম্বর আর 1 অক্টোবর ক্রমে দ্বিতীয় আর তৃতীয় পর্যায়ের নির্বাচন প্রথম পর্যায়ের নির্বাচনের প্রাক্ষণত আজি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কেন্দ্র শাসিত অঞ্চলখনত দোদাত নির্বাচনী প্রচার চলায় ভারতের প্রধানমন্ত্রী হিসাবে সুদীর্ঘ 50 বছর অন্তর প্রধানমন্ত্রী মোদীয়ে ডোডা ভ্রমণ করে প্রধানমন্ত্রীর ভ্রমণক লৈ ডোডার সাধারণ লোকের মাজত উৎসাহ দেখিলে পাওয়া যায় প্রধানমন্ত্রীর নির্বাচনী প্রচার সভাত ভাগ লওয়ার পূর্বে শুক্রবারে কেন্দ্র মন্ত্রী জিতেন্দ্র সিংয়ে ডোডার জনসমাবেশস্থলী পরিদর্শন করে প্রস্তুতির বুজ লয় অবশেষত দাখিল করলে ওদালগুড়ি মাজবাত ধর্ষণকাণ্ডের চার্জশিট টিএসপির ফুলকন নার্জারীর নেতৃত্ব চলা তদন্তর অন্তত আদালতত দাখিল করা হয় চার্জশিট 22 জুনত বিয়লি এগারী নবম শ্রেণীর ছাত্রী টিউশনের পর ঘরে গিয়ে থাকা অবস্থাত 5 বাহনদ্বয় ধর্ষণ করেছে রঙাপুরা হাতিবাড়ির পথ দুর্ঘটনা দুখন বাইকের মাজত মুখামুখি সংঘর্ষ দুর্ঘটনাত আহত রঙাপুরা মহাবিদ্যালয়ের 5 জনকৈ ছাত্র রঙাপুরা মহাবিদ্যালয় নবাগত আদরণী অনুষ্ঠানের পর ছাত্রকেজন উভতি অহার সময়তে এই ভয়ঙ্কর দুর্ঘটনাটি সংঘটিত হয় দুর্ঘটনাত আহত ছাত্রকেজন হচ্ছে জয় দাস কাদির আনসারী রোশন নাগ অর্পিত পাল আর প্রীতম দাস আহত রোশন নাগ আর প্রীতম দাসক সংকটজনক অবস্থা তেজপুরলৈ প্রেরণ করা হয়েছে অনলাইন ট্রেডিং কেলেঙ্কারির অভিযুক্ত তার্কিক বুড়া ভাতৃ অম্লান বুড়া শুক্রবারে 11:05 ডিব্রুগড় থানালে অনা হয় 11 সেপ্টেম্বর বিহারের মুজফ্ফরপুরের বিহার আরক্ষী গ্রেপ্তার করেছিল অম্লানক তার্কিক বুড়া আর সুমি বুড়া আত্মগোপন করে থাকা অবস্থাতে দুইরে জামিনের ক্ষেত্রে সহায় করার অভিযোগ অম্লান বুড়াক গ্রেপ্তার করেছিল আরক্ষী মৰিয়নী নগৰত নিশা পত্নীসহ 2 কন্যাক হত্যাৰ অপচেষ্টা এজন লোকৰ মৰিয়নী নগৰৰ 4 নং ৱাৰ্ডৰ হৰিজন কলনীত সংঘটিত হৈছে ঘটনাটো পুৰামতৰ ৰবি বাল্মীকি নামৰ লোকজনে পত্নী আৰু 2 কন্যাক এডাল স্ক্ৰুড্ৰাইভাৰে আক্ৰমণ কৰি প্ৰাণী মৰাৰ অপচেষ্টা গুৰুতৰভাৱে আহত পত্নী মালতী বাল্মীকি জ্যেষ্ঠ কন্যা তুলসী বাল্মীকি আৰু কনিষ্ঠ কন্যা পিংকী বাল্মীকি স্থানীয় লোকৰ সহায়ত আৰক্ষীয়ে উদ্ধাৰ কৰিছে আঘাতপ্ৰাপ্ত 2 গৰাকী কৰ্মানীসহ মহিলাগৰাকীক অসমক পাৱাৰ হাউচ হিচাপে গঢ়াৰ লক্ষ্য চৰকাৰ এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 10 বছৰ দেশৰ ভিতৰতে পাৱাৰ হাউচ ৰূপে পৰিগণিত হ'ব অসম ৰিলায়েন্সৰ পৰা অসম চৰকাৰে লাভ কৰিছে বিশেষ প্ৰস্তাৱ অহা 2-3 বছৰত অসমে 3,000 মেগাৱাট সৌৰশক্তি উৎপাদন কৰিব বুলি দাবী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে লগতে কয় যে সৌৰশক্তি উৎপাদনৰ বাবে চলি আছে বিভিন্ন প্ৰকল্পৰ কাম এডিআরই পরীক্ষা ইন্টারনেট গঠনের সিদ্ধান্ত মুখ্য সচিবে লব পরীক্ষার সময়তে ইন্টারনেট কটা হব নে নহয় সেয়া মুখ্য সচিবে গ্রহণ করব বলে মন্তব্য করেছে মুখ্যমন্ত্রী যদি ইন্টারনেট কাটবল হয় মুখ্য সচিবে জারি করব নির্দেশ আনহাতে ভবিষ্যতের বাবে যে সেন্টার পরীক্ষা অনুষ্ঠিত হয় তার ইন্টারনেট গঠনের বাবে প্রটোকল উলিবার বাবেও কোয়া হয়েছে সেই প্রক্রিয়ার বাবে কিছু সময় প্রয়োজন হব বলে জানিবলে দিয়ে রূপহীহাট আরক্ষী জেলার চোরাং গরুসহ দুটাকৈ গভাই চোর এখন বিলাসী বাহনত লৈ আনিছিল দুটা চোরাং গরু রূপহীহাটৰ অরুণার পৰা চুর করে আনিছিল গরু দুটা আরক্ষী নাকাজ তালাচীর সময় ধরা পড়ে গরু চোর দুটা ধৃত চোর দুটা ইসলাম আর সাদিকুল ইসলাম আরক্ষী
বাক্সা মূলমেলা 34 সংখ্যক এনডিএফবিৰ শহীদ দিবস শহীদ দিবসৰ কাৰ্যসূচীত সংগঠনৰ পতাকা উত্তোলনৰ পিছতে শহীদসকলৰ স্মৃতি বেদীত বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰা হয় জামুগুৰি হাট বিদ্যুৎ উপসংমণ্ডলৰ বিষয়া কাৰ্যালয়ত ৰাইজৰ প্ৰতিবাদ অনিয়মীয়া বিদ্যুৎ যোগানত অতিষ্ঠ হৈ ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে জামুগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিষয়া কাৰ্যালয় ঘেৰাও কৰি শক্তি বিভাগৰ বিৰুদ্ধে খুব প্ৰকাশ কৰে দিনটোৰ অধিক সময় বিদ্যুৎ যোগান ব্যাহত হৈ থকাত অতিষ্ঠ হৈ পৰে ৰাইজ এখন ফুৰাৰ বিপণীৰ বিৰুদ্ধে গুৱাহাটীৰ ৰূপনগৰৰ স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে ফুৰাৰ দোকানখনৰ বাবে অঞ্চলটোৰ পৰিৱেশ বিনষ্ট হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ উল্লেখযোগ্য যে বৰ্তমানলৈকে ৰূপনগৰ এলেকাটোত ফুৰাৰ বিপণী নাছিল ৱাই পলাকৰী গুছাইঘাটৰ মূল পথত বন্যহস্ত্ৰ মুক্ত বিচৰণক লৈ হোৱা দুৱা বন্যহস্ত্ৰ জাকৰ মুখামুখি হলে প্ৰাতঃভ্ৰমণলৈ ওলাই অহা বহু লোক বন বিভাগৰ লোক উপস্থিত হৈ বন্যহস্ত্ৰ জাকটো খেদি পঠিয়ায় সামগ্ৰী ভগামৰত অন্ধবিশ্বাসৰ গ্ৰাহত একাংশ লোক এগৰাকী যুৱতীৰ দেহত জিন থকা বুলি দাবী কৰি একাংশৰ ভণ্ডৰ ব্যৱসায় আৰম্ভ জিনৰ সহায় যুৱতীগৰাকীয়ে বিভিন্নজনৰ বেমাৰ সুস্থ কৰাৰ দাবী পৰিয়ালৰ আনহাতে একাংশ যুৱতীগৰাকীৰ বিৰুদ্ধে ধনৰ বিনিময়ত বেহা চলাই যোৱাৰ অভিযোগ উত্থাপন কৰিছে মাৰ্ঘেৰিত বহি নিহত চিনাক্ত মহিলাৰ মৃতদেহ উদ্ধাৰ মাৰ্ঘেৰিত হিল ভিউত উদ্ধাৰ মৃতদেহটো অন্য ঠাইৰ পৰা উঠি অহাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে টিংখাঙত দুখন কৰম উৎসৱ উদযাপন সমিতিৰ মাজত সংঘাত দুখনকৈ কেন্দ্ৰীয় কৰম সন্মিলনৰ নামত পৃথকে পৃথকে বৰঙণি সংগ্ৰহৰ অভিযোগ শেহতীয়াকৈ এই সন্দৰ্ভত এক সংবাদমেল পাতি স্থিতি স্পষ্ট কৰিছে কেন্দ্ৰীয় কৰম সন্মিলনৰ উদযাপন সমিতিয়ে কৰমৰ নামত অনৈতিকভাৱে কোনেও যাতে ধন সংগ্ৰহ নকৰে এই ক্ষেত্ৰত কঠোৰ সকিয়নি প্ৰদান কৰা হৈছে শোণিতপুৰৰ চাৰিদুৱাৰৰ 10 লাখ টকা গাঞ্জা জব্দ চাৰিদুৱাৰ আৰক্ষী অভিযানত জব্দ হৈছে 1.5 কুইণ্টেল ওজনৰ গাঞ্জা গাঞ্জাসহ আটক হৈছে 200 গ্ৰাম অৰুণাচল প্ৰদেশৰ পৰা চাৰিদুৱাৰলৈ সৰবৰাহ কৰিছিল গাঞ্জাখিনি অৰুণাচলৰ পৰা AS01EM6316 নম্বৰৰ এখন ছুইফ্ট ডিজায়াৰ বাহনেৰে আনি আছিল গাঞ্জাখিনি 17 ছেপ্টেম্বৰত হোজাই দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হ'ব জিলা দিৱস জিলা দিৱসৰ কাৰ্যসূচীত উপস্থিত থাকিব অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকা ৰঙাপুৰা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত অনুষ্ঠিত হৈ যায় নৱাগত আদৰণি সভা ৰঙাপুৰা মহাবিদ্যালয়ৰ ছাত্ৰ কল্যাণ বিষয়া প্ৰশান্ত বৰুৱাই উদ্বোধন কৰে নৱাগত আদৰণি অনুষ্ঠান কুৰুৱা কৃষকৰ মাজত খেতিপথাৰত পানীৰ অভাৱত কৰিব পৰা নাই খেতি চিপাঝৰ ৰাজচক্ৰৰ অন্তৰ্গত কুৰুৱা বমন গেৰাণ্ট আদি অঞ্চলত খেতিপথাৰত জলসিঞ্চনৰ ব্যৱস্থা নোহোৱাত ৰঙচুৱা হৈ পৰিছে ধাননি পথাৰ ওপৰৰ কুৰুৱা জলসিঞ্চন প্ৰকল্পৰ নামত লাখে লাখে ধন খৰচ কৰাৰ পিছতো কৃষকে নাপালে পানী স্থানীয় বিধায়ক পৰমানন্দ ৰাজবংশীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে কৃষকসকলে আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ তথা বিশিষ্ট ক্ৰীড়া সংগঠক টছেন বড়ো দেহাৱসান ডিব্ৰুগড় চিকিৎসালয় নৱজাত শনিবাৰে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট ফুটবল খেলুৱৈগৰাকীয়ে বোকাখাট আৰক্ষী কপেন চেলেঞ্জ গভাইচুৰ ঘৰৰ গৃহস্থ নথকাৰ সুযোগত চুৰে লৈ যায় নগদ ধনসহ 4.5 লাখ টকাৰ সোণৰ আ অলংকাৰ মেহজাবেল শ্বাহ নামৰ যুৱতীগৰাকীৰ ঘৰৰ পৰা চুৰে লৈ গ'ল 1.5 লাখ টকা আৰু 2 লাখ টকাৰ মূল্য সোণৰ গহনা আৰু 1 লাখ টকা মূল্য কাপোৰ উদুকাৰ ফেনত পৰিণত হ'ল শিৱসাগৰ একাংশ জাতীয় সংগঠনৰ হুংকাৰ এমাহ নহওঁতে শিৱসাগৰ মাছৰ বজাৰ ভৰি পৰিল নগাঁৱৰ মিয়া তথা পমুৱা মুছলমানে যোগান ধৰা মাছ বিজয় উন্নয়নৰ ফুপুলা চোৰ গোচাইগড় অক্সিগুৰি গাঁৱৰ এখন জৰাজীৰ্ণ কাঠৰ দলঙৰ ৰাইজে পৈপথংকুলভাৱে যাত্ৰা কৰিছে মৰণত হৰণ দি দলংখন প্ৰতিদিনে পাৰ হয় ছাত্ৰ ছাত্ৰীসকলে দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰিছে জৰাজীৰ্ণ দলংখন কিন্তু আজিলৈকে খবৰ ল'বলৈ আহৰি নাপালে স্থানীয় বিধায়ক জীৰণ বসুমতাৰীৰ বিটিচি জনপ্ৰতিনিধিয়ে মুম্বাই লালবাগছাৰ ৰাজাত গণেশ পূজা পূজাত অংশগ্ৰহণ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ অম্বানী আনন্দ অম্পানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিভাগৰ দিচাংঘাট হালোৱা টিং গাঁও দিচাং নদীৰ ভয়ংকৰ খহনীয়া খহনীয়াক লৈ আতংকিত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ সমগ্ৰ অঞ্চলবাসী ইতিমধ্যে দিচাং নদীত জাহ গৈছে বহু লোকৰ বাসগৃহ খহনীয়াৰ বাবে ইতিমধ্যে দিচাংমুখৰ অঞ্চলটোৰ পৰা আঁতৰি গৈছে বহুকেইটা পৰিয়াল ইফালে ৰাইজে খহনীয়াৰ বিষয়ে জলসম্পদ বিভাগক অৱগত কৰাত কেৱল মাত্ৰ দুডালমান বাঁহ পেলাই দায়িত্ব সম্ৰাট উপাহীন হৈ পৰিছে ৰাইজ দেওবাৰে 2 বছৰ সম্পূৰ্ণ হ'ব ঐতিহাসিক আদিবাসী শান্তি চুক্তি কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ সৈতে হোৱা ঐতিহাসিক আদিবাসী শান্তি চুক্তি 2 বছৰ সম্পূৰ্ণ হোৱাক লৈ বৰ্ণি ৰাইজ ঢেকিয়াজুলিৰ চাহ বাগিচা খেলপথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে কাইলৈ দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হ'বলগীয়া আদিবাসী চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব জনজাতীয় লোকৰ বাহিৰে আন কোনো থাকিব নোৱাৰিব ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনৰ আওতাত কোনোবা আহিলে দিয়া হ'ব জাননি এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আইনক লৈ কংগ্ৰেছক সমালোচনা মুখ্যমন্ত্ৰী ট্ৰাইবেল বেল্ট লাগে নে নালাগে কংগ্ৰেছক স্পষ্ট কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী কংগ্ৰেছে দুফালৰ পৰাই বজাইছে বুলি অভিযোগ মুখ্যমন্ত্ৰী ন্যায় যদি সত্ৰত লাইকোটা স্থাপন কৰিব আহে আমি ভাল পাম অসমৰ মিয়া মুছলমানে বটদ্ৰৱাত শংকৰদেৱক গুৰু বুলি ভাবিলে আমি কিয় বেয়া পাম আদৰণিহে জনাম বুলি প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হঠাৎ পৰেশ বৰুৱাৰ প্ৰশংসাত পঞ্চমুখ হিমন্ত বিশ্ব শৰ্মা পৰেশ বৰুৱা আৰু আমাৰ ৰাস্তা বেলেগ বেলেগ হ'ব পাৰে কিন্তু পৰেশ বৰুৱাইও অসম আৰু অসমীয়াক ভাল পায় বুলি মন্তব্য কৰে পৰেশ বৰুৱা শান্তি আলোচনা অন্য উপায়েৰে সমস্যা সমাধানৰ বাবে আহ্বান কচুতলীৰ আৰক্ষীৰ আক্ৰমণক লৈ পুনৰ দেৱব্ৰত শইকীয়াৰ আক্ৰমণ মুখ্যমন্ত্ৰী
দেৱব্ৰত হৈকিয়া বিবৃতি দিয়াৰ আগলৈকে সকলো ঠিকে আছিল দেৱব্ৰত হৈকিয়া বিবৃতি দিয়াৰ পিছতহে ঘটনাটো আৰম্ভ হ'ল বুলি মন্তব্য কচুতলিত আৰক্ষীৰ আক্ৰমণ কৰা লোকসকল ভূমিহীন নহয় বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী তেওঁলোকৰ মাটি আছে নিজৰ নিজৰ ঘৰলৈ গুচি গৈছে দৰং আৰু মৰিগাঁও তেওঁলোকৰ মাটিও আছে ভোটাৰ লিষ্টত নামো আছে বুলি প্ৰতিক্ৰিয়া ভূমিহীন মানুহ উচ্ছেদ কৰা নাই বুলি দাবী মুখ্যমন্ত্ৰী ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণি সভা চলি থকাৰ মাজতে দুটা পক্ষৰ মাজত মাৰপিট দুটা ফৈদ্যৰ মাজত মাৰপিটত আহত হয় এজন ছাত্ৰ মহাবিদ্যালয়খনৰ হোষ্টেলৰ একাংশ ছাত্ৰ হঠাৎ আক্ৰমণ কৰে মহাবিদ্যালয়খনৰ ছাত্ৰজনক নৱাগত আদৰণি সাংস্কৃতিক অনুষ্ঠানত নৃত্য কৰিবলৈ আহিছিল আহত ছাত্ৰজন মহাবিদ্যালয় সাজপাৰ পিন্ধি নহাৰ বাবে মহাবিদ্যালয়খনৰ হোষ্টেলৰ দহজনীয়া এটি দলে যুৱকজনক আক্ৰমণ কৰে পত্ৰজন চাইকেল চলাই লেহ লাডাখ ভ্ৰমণ কৰি স্বৰাজ্যত উপস্থিত হ'ল যোৰহাটৰ দুই যুৱক গুৱাহাটীত উপস্থিত হ'লহি যোৰহাটৰ শচীন শইকীয়া আৰু দেৱাশিষ গগৈ 4 আগষ্টত যোৰহাটৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল দুই যুৱকে বৰপেটা ৰোড আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অসম সেনাৰ বৰপেটা ৰোড আঞ্চলিক সমিতিৰ সহযোগত চৰকাৰৰ নিযুক্তি পৰীক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰৰ সামৰণি 15 দিনীয়াকৈ অনুষ্ঠিত হৈছিল প্ৰশিক্ষণ শিবিৰ ৰূপহীহাটৰ কান্দুলিমাৰীত ভূমি কেন্দ্ৰিক সংঘাতৰ ভয়ংকৰ পৰিণতি ভূমি বিবাদক কেন্দ্ৰ কৰি পিতা পুত্ৰক চোকা অস্ত্ৰৰে আক্ৰমণ ৰুহুল আমিন আৰু পুত্ৰ আৰিফুল হাছানক নৃশংস আক্ৰমণ মাইনুল হকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ পথেৰে গৈ থকা অৱস্থাত মাইনুল হকৰ নেতৃত্বত তিনিজনীয়া গুণ্ডা বাহিনীয়ে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিলে পিতা পুত্ৰক লগে লগে হোৱা ধোৱা লাগে অঞ্চলটোত আহত পিতা পুত্ৰক সংকটজনক অৱস্থাত উদ্ধাৰ কৰি নগাঁও মেডিকেল কলেজলৈ প্ৰেৰণ কৰে স্থানীয় ৰাইজে ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে চেপা উত্তেজনা আজাৰাৰ গৃহলক্ষ্মী বিত্তীয় কেলেংকাৰীত গ্ৰেপ্তাৰ 3 অভিযুক্তক আৰক্ষী জিম্মালৈ প্ৰেৰণ সঞ্চয় এণ্ড বিনিয়োগ কোম্পানী কো অপাৰেটিভ ছচাইটি লিমিটেড গৃহলক্ষ্মীৰ প্ৰতিষ্ঠাপক জিতেন ডেকা পৰিচালক ইন্দ্ৰাণী দাস আৰু সম্পাদক সঞ্জীৱ ডেকাক 4 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ জিতেন ইন্দ্ৰাণী আৰু সঞ্জীৱক 10 দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে পাণবজাৰ মহিলা আৰক্ষী থানাত ৰখা হৈছে অভিযুক্ত ইন্দ্ৰাণী 2003 বৰ্ষত ইন্দ্ৰাণীৰ পিতৃ ৰমেশ দাসে আজাৰাত খুলিছিল গৃহলক্ষ্মীৰ শাখা ৰমেশ দাসৰ মৃত্যুৰ পিছত 2010 বৰ্ষৰ পৰা শাখাটোৰ পৰিচালক হিচাপে কাম কৰিছিল ইন্দ্ৰাণীয়ে আজাৰাৰ গৃহলক্ষ্মী শাখাৰ পৰিচালক প্ৰতিষ্ঠাপক আৰু সম্পাদকৰ বিৰুদ্ধে উত্থাপন হৈছিল 80 লাখ টকা আত্মসাত কৰাৰ অভিযোগ সাপ্তাহিক মাহেকীয়া আৰু বছৰেকীয়া ভিত্তিত সঞ্চয়ৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল ধন আৰু সেই ধন জমা কৰা লোকসকলক কম সুতত ঋণ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰতিষ্ঠানটোৱে নিৰ্বাচনী প্ৰচাৰৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শনিবাৰে বিয়লি 3 বজাত হাৰিয়ানালৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী দুদিনৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ৰঙিয়াৰ সমীপৰ দুৱাৰকুচিত এবিএমচিৰ উত্তাল প্ৰতিবাদ এবিএমচি আৰু আৰক্ষীৰ মাজত হতাহতি সোণাপুৰৰ কচুতলিত উচ্ছেদৰ নামত বৰ্বৰ গুলীচালনাৰ বিৰোধিতা কৰি প্ৰতিবাদত বহিল এবিএমচিৰ শতাধিক প্ৰতিবাদকাৰী প্ৰতিবাদক লৈ ঘটনাস্থলীত ব্যাপক যান চল নলবাৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছ নেতা প্ৰদ্যুৎ মিয়া আৰু নৱ কংগ্ৰেছ অশোক শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী নলবাৰী জিলাৰ টিএমচিৰ বহু নেতাকৰ্মীৰ লগতে ভিন্ন দলৰ প্ৰায় 100তকৈ অধিক নেতাকৰ্মীয়ে যোগদান কৰে কংগ্ৰেছত চুতীয়া জাতিৰ জনজাতিকৰণ সন্দৰ্ভত দিছপুৰ প্ৰেছ ক্লাবত সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ সংবাদমেল জনজাতিকৰণৰ প্ৰতিশ্ৰুতি দি চুতীয়া জাতিক চৰকাৰে চূড়ান্ত প্ৰতাৰণা কৰাৰ অভিযোগ অসম চুতীয়া ছাত্ৰ সন্থাৰ সভাপতি মহেন বৰাৰ কচুতলী উচ্চস্থলীত সংঘটিত হোৱা হিংসাত্মক ঘটনাৰ আঁৰত কংগ্ৰেছ জড়িত অভিযোগ ৰণুস্পেক উদ্বোধনৰ কংগ্ৰেছ বিধায়ক যাদৱ শইকীয়াৰ সন্মুখতে কংগ্ৰেছৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আনিলে ৰণুস্পেকে কংগ্ৰেছ চৰকাৰৰ দিনত কংগ্ৰেছে বেদখলকাৰী অনুপ্ৰৱেশকাৰী ট্ৰাইবেল বেল্ট ব্লকত সোমোৱাই দি ট্ৰাইবেল বেল্ট আৰু ব্লক ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছিল বুলি মন্তব্য ৰণুজ বেগী তিনিচুকীয়া জিলাৰ বিহুমান ভয়ংকৰ কাণ্ড সদৌ অসম ভিত্তিক 15 বছৰ অনুৰ্ধ দীপা নৈশ পাৰাইজ মানি ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱা 3 কিশোৰৰ ওপৰত যৌন নিৰ্যাতন প্ৰশিক্ষকৰ বিহুমা মৰ্ণিং ষ্টাৰ ক্লাবৰ প্ৰশিক্ষক ৰঞ্জন বৰ্মনে কিশোৰ 3জনৰ ওপৰত যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ইতিমধ্যে ভুক্তভোগী কিশোৰ কেইজনৰ অভিভাৱকে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে